আন্টি মই অলপ যাওঁ ৰ'বা ওলাই আহোঁ ৰাস্তাৰ পৰা ইমান ঠাণ্ডা কিয় ওলাই যাব লাগে মানুহ এনে বিনা কাৰণত ওলাই যাব নালাগে নহয় ইমান ঠাণ্ডা কথাতে কয় মাঘৰ মাহ হাড় কপোৱা ঠাণ্ডা হয় বাৰু নালাগে নহয় ওলাই যাব বিনা কাৰণত দৰকাৰ নহ'লে বেছি দৰকাৰ নহ'লে মানুহ ওলাবই নালাগে এই ঠাণ্ডাত সেইটো হয় যাওঁ ৰ'বা পুতুককৈ আহিম ৰ'বা গ'লেও কিন্তু একদম সোনকালে আহিবা মই আইতা কথাই ভাবোঁ ৰ'বা গাঁৱত বা কেনেকৈ থাকে ইমান ঠাণ্ডা আইতা কাপোৰ চাপোৰ বা ভালকৈ লয় নে নহয় আমাৰ আইতাৰ কথা চিন্তা কৰিব নালাগে আইতাক ঘৰৰ মানুহে আমাৰ বহুত ভাল কৰি ৰাখে এই ঠাণ্ডাত জুই ধৰি দিয়ে গৰম কাপোৰ দিয়ে গৰম পানী দিয়ে গা ধোৱা খোৱা লোৱা চব গৰম পানী আইতাৰ কথা ইমান চিন্তা কৰিব নালাগে আইতাক বহুত ভাল কৰি ৰাখি আছে বোৱাৰী ল'ৰাই বহুত ভাল কৰি ৰাখি আছে কিন্তু এই যে আমাৰ ওচৰত খুৰাটো যে এই খুৰাৰ কাৰণেহে বহুত বেয়া লাগে কিয় মানে খুৰীটো নাই যে খুৰা মানে সেইকাৰণে অকলশৰীয়াৰ নিচিনা হৈ গ'ল বোৱাৰী আছে ল'ৰা আছে গৰম পানী কৰিব খুজিলে কয় জুই কৰিব খুজিলে গৰম পানী কৰিব খুজিলে খৰি নাই বুলি কয় ভাত বনাব লাগে খৰিৰে গৰম পানীও নকৰে গেছ খৰচ হ'ব খৰি নাই কাপোৰ কানিও সেনেকুৱাই অৱস্থা তেনেকুৱা কৰে নেকি ইমান এটা মৰম নকৰে এইটো ভাল কথা নহয় কিন্তু বয়সীয়াল মানুহক বহুত মৰম কৰিব লাগে ঘৰৰ মানুহে বুলি নহয় আৰু তোমালোকেও যদি ক'ৰবাত বয়সীয়ালেই হওক যোনে মানুহ নহওক মৰম কৰিবা সকলোকে চবকে মৰম কৰিব লাগে তুমি যদি এতিয়া মৰম কৰা বা আমি মৰম কৰোঁ তেতিয়া আমি বেলেগৰ পৰাই ধৰচোন আমি এতিয়া আমাৰ বয়স হৈ যাব বুঢ়া বুলি ক'ব মোৰ বেয়া লাগে যিকোনো মানুহকে মই বুঢ়া বুলি ক'ব বেয়া লাগে আমি যেতিয়া বয়স হৈ যাম আমাকো তেতিয়া মৰম কৰিব আমি যদি এতিয়া ভাল কাম কৰি যাওঁ তেতিয়া আমি ভালে পাম ভাল ফল পাম বেয়া কৰিলে আমাকো একদিন সেনেকুৱা কৰিব আমি এতিয়া বেলেগক মানে ককা আইতা বা শাহু শহুৰ মানে যাতে হওক মা দেউতা আমি যেনেকুৱা কাম কৰোঁ নহয় আমাকো এদিন সেনেকুৱাই কৰিব সেইকাৰণে মানুহ সদায় ভাল হ'ব লাগে ভাল চিন্তা কৰিব লাগে কাৰো প্ৰতি বেয়া ভাৱ ৰাখিব নালাগে সেইকাৰণে মানুহে কয় মানুহ নহয় আৰু সকলোৱে কয় কিতাপতো লিখা আছে ভাল কাম কৰিলে সদায় ভাল ফল পায় মানে ভালেই হয় আৰু যদি কোনোবাই বেয়া কাম কৰে তাৰ সদায় বেয়া ফল পায় মই যেনেকুৱা কৰোঁ মোকো সেনেকুৱাই কৰিব আমিও পাইছোঁ কিতাপত পাইছোঁ এইবোৰ সেইটোৱে সেনেকুৱা কৰি থাকিব সেনেকুৱা কৰি চলিব লাগে সেনেকুৱা হ'ব লাগে সেনেকুৱাকৈ থাকিবা সদায় সকলোৰে প্ৰতি ভাল ভাৱ ৰাখিবা সকলোকে ভাল মৰম কৰিবা সন্মান কৰিবা ডাঙৰক সৰুক মৰম কৰিবা এনেকেই চলি যাবা